নমস্কাৰ বন্ধুসকল বন্ধুসকল আমি দুহেজাৰ একৈছ বৰ্ষত অসম চৰকাৰৰ বিভিন্ন বিভাগত অনুষ্ঠিত হ'ব লগা পৰীক্ষাসমূহত আহিব পৰা সম্ভাৱ্য প্ৰয়োজনীয় প্ৰশ্নোত্তৰসমূহৰ বিষয়ে আলোচনা কৰি আছিলোঁ এই বিষয়ে এইটো আমাৰ তৃতীয়টো ভিডিঅ' আহক তন্তে পলম নকৰি আজিৰে ভিডিঅ'টো আৰম্ভ কৰোঁ আজিৰ প্ৰথম প্ৰশ্নটো হ'ল নৰনাৰায়ণে গঢ়া গোসাঁই কমল আলীয়ে কোচবিহাৰৰ লগত তলৰ কোনখন ঠাইত সংলগ্ন কৰিছিল ক উত্তৰ লখিমপুৰ খ যোৰহাট গ ওদালগুৰি খ ডিব্ৰুগড় ইয়াৰ শুদ্ধটোতো হ'ব ক উত্তৰ লখিমপুৰ তাৰপিছৰ প্ৰশ্নটো হ'ল ব্ৰহ্মপুত্ৰ নৈৰ মুঠ দৈৰ্ঘ হ'ল ক দুহেজাৰ আঠ আঠশ ছাপন্ন কিলোমিটাৰ খ দুহেজাৰ আঠশ বিৰান্নব্বৈ কিলোমিটাৰ গ ঊনত্ৰিছশ কিলোমিটাৰ খ ঊনত্ৰিছশ তেৱন্ন কিলোমিটাৰ ইয়াৰ শুদ্ধটোতো হ'ব গ ঊনত্ৰিশ কিলোমিটাৰ তাৰ পিছৰ প্ৰশ্নটো হ'ল শৰাইঘাট যুদ্ধৰ সময়ত লাচিত বৰফুকনে নেতৃত্ব দিছিল কিন্তু তাৰ লাচিত বৰফুকনৰ তলতে থকা দ্বিতীয় নাজাজন কোন আছিলে খুকল বৰগোহাঁই খেংমুন বৰগোহাঁই গ ৰুশীনাথ বৰগোহাঁই খ অটন বৰগোহাঁই ইয়াৰ শুদ্ধটো হ'ব খ অতন বৰগোহাঁই তাৰ পিছৰ প্ৰশ্নটো হ'ল আই আই টি গুৱাহাটীত স্থাপন কৰা ছুপাৰ কম্পিউটাৰটোৰ নাম কি ক পৰম ব্ৰহ্ম খ পৰম এ আধ হাজাৰ গ পৰম কামৰূপ খ পৰম ঈশান ইয়াৰ শুদ্ধটোতো হ'ব খ পৰম ঈশান তাৰ পিছৰ প্ৰশ্নটো হ'ল কোচ ৰাজকুমাৰী মংগলাদেৱীক বিয়া কৰোৱা আহোম ৰজনৰ নাম কি কদয়াদিত্য সিংহ খক্ৰাধ্বজ সিংহ ঘ জয়া সিংহ ঘ প্ৰতাপ সিংহ ইয়াৰ শুদ্ধটো হ'ব ঘ প্ৰতাপ সিংহ তাৰপিছৰ প্ৰশ্নটো হ'ল কোন চনৰ পৰা অসম সম্পূৰ্ণৰূপে ব্ৰিটিছৰ অধীনলৈ গৈছিল ক ওঠৰশ ছাব্বিছ চনত খ ওঠৰশ ত্ৰিছ চনত ঘৰশ চৌত্ৰিছ চনত ঘ ওঠৰশ আঠত্ৰিছ চনত ইয়াৰ শুদ্ধত্তৰটো হ'ব ঘ ও ও ও ও ওঠৰশ আঠত্ৰিছ চনত বন্ধুসকল য়ান্দৱ সন্ধি ওঠৰশ ছাব্বিছ চনত হৈছিল আৰু ইয়াৰ পিছত ব্ৰিটিছ ব্ৰিটিছৰ অধীনলৈ অসম গৈছিলে কিন্তু অসমৰ এটা অংশত আহোমৰ শেষ ৰজা পুৰন্দৰ সিংহক শাসন কৰিবলৈ দিয়া হৈছিলে আৰু সুৰন্দৰ সিংহই ওঠৰশ তেত্ৰিছ চনৰ পৰা ওঠৰশ আঠত্ৰিছ চনলৈকে শাসন চলাইছিলে আৰু ওঠৰশ আঠত্ৰিছ চনৰ পৰা সম্পূৰ্ণৰূপে অসমখন ব্ৰিটিছৰ অধীনলৈ গৈছিলে তাৰ পিছৰ প্ৰশ্নটো হ'ল তুংহুঙীয়া বুৰঞ্জীৰ লেখক কোন ক গোলাপ চন্দ্ৰ বৰুৱা খ কাশীনাথ তামুলী ফুকন গ হেমচন্দ্ৰ গোস্বামী খ শ্ৰীনাথ দেউৰী বৰবৰুৱা ইয়াৰ শুদ্ধটোতো হব খ শ্ৰীনাথ দেউৰী বৰবৰুৱা তাৰ পিছৰ প্ৰশ্নটো হল হায়ুংগঠাল তামৰ ফলী কোনে উদ্ধাৰ কৰিছিল ক ভাস্কৰ বৰ্মন খ সুপ্ৰতিষ্ঠিত বৰ্মন ঘ হৰ্যৰ বৰ্মন খ বনমালা বৰ্মন ইয়াৰ শুদ্ধটো হব ঘ হ হৰ্যৰ বৰ্মন তাৰ পিছৰ প্ৰশ্নটো হৈছে আলি আই লিগাঙত থকা আই শব্দটোৰ অৰ্থ কি কীজ খ ফল গছ খ পানী ইয়াৰ শুদ্ধটো হ'ব স ফল তাৰ পিছৰ প্ৰশ্নটো হৈছে তলৰ কোনখন বন্যপ্ৰাণী অভয়াৰণ্য ওদালগুৰি জিলাত পৰে ক চক্ৰশিলা খ বৰ্ণদী অভয়াৰণ্য গ আমচাং অভয়াৰণ্য খ বুঢ়া চাপৰি অভয়াৰণ্য ইয়াৰ শুদ্ধটো হ'ব খ বৰ্ণদী অভয়াৰণ্য তাৰ পিছৰ প্ৰশ্নটো হৈছে তলৰ কোনখন চুক্তিৰ জৰিয়তে মিৰ্জুমলাই গড়গাঁও অধিগ্ৰহণ কৰাৰ ক গুৱাহাটী চুক্তি খ গড়গাঁও চুক্তি ঘ খদিয়া চুক্তি খিলাঝাৰীঘাট চুক্তি ইয়াৰ হ'ব খিলাঘাৰীঘাট চুক্তি তাৰ পিছৰ প্ৰশ্নটো হৈছে ভাৰতৰ চাৰি সীমাৰ ভিতৰত মহাপুত দৈৰ্ঘ কিমান ক নশ ষোল্ল কিলোমিটাৰ খ পঁচিছ কিলোমিটাৰ গ নশ ছয়ত্ৰিছ কিলোমিটাৰ খ নশ আঠষষ্ঠি কিলোমিটাৰ ইয়াৰ শুদ্ধটো হ'ব ক নশ ষোল্ল কিলোমিটাৰ বন্ধুসকল ভাৰতৰ চাৰিসীমাৰ ভিতৰত ব্ৰহ্মপুৰত দৰ্ঘ্য হৈছে নশ ষোল্ল কিলোমিটাৰ কিন্তু যদিহে ব্ৰহ্মপুৰনৰ মুঠ দৰ্ঘ্য হয় তেতিয়াহ'লে ঊনত্ৰিছশ কিলোমিটাৰ হ'ব তাৰপিছৰ প্ৰশ্নটো হৈছে বগীবিল দলঙৰ মুঠ দৈৰ্ঘ্য কিমান ক চাৰি দশমিক ন কিলোমিটাৰ খ পাঁচ দশমিক দুই কিলোমিটাৰ গ পাঁচ দশমিক তিনি কিলোমিটাৰ ঘ পাঁচ দশমিক সাত কিলোমিটাৰ ইয়াৰ শুদ্ধ হব ক চাৰি দশমিক ন কিলোমিটাৰ তাৰ পিছৰ প্ৰশ্নটো হৈছে বগীবিল দলঙে ধেমাজি জিলাৰ লগত কোনখন জিলাক সংযোগ সংযোগ কৰিছে ক তিনিচুকীয়া খ যোৰহাট গ লখিমপুৰ ঘ ডিব্ৰুগড় ইয়াৰ শুদ্ধ হব ঘ ডিব্ৰুগড় তাৰ পিছৰ প্ৰশ্নটো আৰু আজিৰ ভিডিঅ'টোৰ শেষৰ প্ৰশ্নটো হ'ল আন্তঃৰাষ্ট্ৰীয় সোণৰ পদক অৰ্জন কৰা প্ৰথমগৰাকী অসমীয়া মহিলা কোন খ হিমা দাস খ অংকুচিতা বড়ো ঘ মনালিচা বৰুৱা মেহতা ঘ মিথু বৰুৱা ইয়াৰ শুদ্ধটোতো হ'ব স অংকুচিতা বড়ো আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ ধন্যবাদ